নমস্কাৰ দৰ্শকসকল, ট্ৰিপি টক্সলৈ মই বনাশ্মী আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ লগত আছে এজন এনেকুৱা ব্যক্তি যিজন ব্যক্তিৰ পৰা আমাৰ উঠি অহা নৱপ্ৰজন্মই সংবাদ মাধ্যমৰ পৃথিৱীখনলৈ যাবলৈ সপোন ৰচিছিল, আৰু তেওঁ আন কোনো নহয়, টাইম এইটৰ সম্পাদক পৰাগ মণি আদিত্য। আমি তেওঁৰ ওচৰলৈ যাব বিচাৰিম। আমাৰ অনুষ্ঠানলৈ আপোনাক স্বাগতম জনাইছোঁ, লগতে আপোনাৰ শৈশৱৰ পৰা আমি কিছু কথা জানিব বিচাৰিম। মই সাংবাদিকতালৈ অহাৰ যিটো মূল ঘটনা হ'ল, সেইটো হ'ল যে মই যেতিয়া চামগুৰি হায়াৰ ছেকেণ্ডেৰীত পঢ়ি আছিলোঁ তেতিয়া মোৰ ইকনমিক্সৰ টিচাৰ নাছিলে, আৰু হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰত তেতিয়া কলেজৰ বা হায়াৰ ছেকেণ্ডেৰী যিসকল শিক্ষক আছিলে, মই তেতিয়া গল্প লিখোঁ আৰু আন কিবাকিবি লিখোঁ আৰু বিভিন্ন আবৃত্তি ইত্যাদি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰোঁ, কিন্তু বাতৰি লিখা বা লিখিম বুলি কেতিয়াও ভবা নাই। তেতিয়া মোক ক'লে যে মই এখন চিঠি লিখিলোঁ দৈনিক অসমলৈ সম্পাদকীয় পৃষ্ঠালৈ, সম্পাদকীয় পৃষ্ঠাত চিঠিখন ওলাল আৰু সৌভাগ্যক্ৰমে তাৰে কেইদিনমানৰ পিছতেই আমাৰ ফাইনেল, ফাৰ্ষ্ট ইয়েৰ ফাইনেলৰ আগে আগে এজন টিচাৰ তাত ইকনমিক্সৰ নিযুক্তি দিলে। সেই কথাতে মোক উৎসাহ দিলে, শিক্ষকসকলেও ভাল পালে, প্ৰিন্সিপালেও ভাল পালে, স্কুলৰ টিচিং ষ্টাফ বা অন্যান্য সকলৰ মোৰ প্ৰতি আগৰ পৰাই এটা ভাল ভাৱ আছিলে। আৰু তাৰপাছত অলপ দিন গ'ল, পুনৰ এবাৰ মই ডিগ্ৰী পঢ়ি থাকোঁতে ডক্টৰ লক্ষ্মীনন্দন বৰাক লগ পাবলগীয়া হ'ল। আমি এক অনুষ্ঠানৰ বাবে মাতিবলৈ আহিলোঁ আৰু মই তেওঁৰ তালৈ আহিলোঁ, তেওঁৰ ঘৰতে এদিন থাকিলোঁ, মোৰ লগত তেখেত গ'ল। আৰু তেতিয়া ৰংপুৰ বুলি এখন বাতৰি কাকত আছিল, এই বাতৰি কাকতখনত মোক ক'লে যে মাজে মাজে মই চামগুৰি বা সেই অঞ্চলৰ কিবা খবৰ খাতি পঠাই থাকিব লাগে। তো মই তাত কেইটামান বাতৰি ইতিমধ্যে পঠালোঁ, কিন্তু তেতিয়া পঢ়া শুনা চলি আছিল আৰু তাৰ সমান্তৰালভাৱে আমাৰ আজিৰ সংবাদ বুলি এখন দৈনিক বাতৰি কাকত আছিল, এতিয়াৰ কেইবাজনো জ্যেষ্ঠ সাংবাদিক সেইখন কাকতৰ পৰা ওলোৱা তেওঁলোক আছিল। তেওঁলোকৰ ভিতৰত মোৰ জ্যেষ্ঠ দিগন্ত ওজা ডাঙৰীয়া আছে, অমল দাস ডাঙৰীয়া আছে, গীতিমালিকা নেওগ আছে, এনেকৈ ধৰণে কেইবাজনো চৰকাৰী জনসংযোগ বিভাগতো কেইজনমানে চাকৰি কৰি আছে, এই সকলো সেইখন কাকতত আছিলে। এতিয়া মই তাত সম্পাদকীয় পৃষ্ঠাত আৰু ক্ৰীড়া পৃষ্ঠাত মই কিবাকিবি লিখিছিলোঁ, ৰিপৰ্টিং ঠিক নহয়, ঠিক প্ৰবন্ধও নহয়, তাৰ মাজতে লিখি আছিলোঁ, তেতিয়া বয়স যিহেতু কম আছিলে। আৰু তেওঁলোকে মোক প্ৰায়ে নগাঁৱৰ পৰা বাতৰি কৰিবলৈ দিছিলে, মই যিহেতু নগাঁৱতে থাকোঁ, নগাঁও কলেজত পঢ়োঁ, বিভিন্ন বাতৰি পঢ়িব দিছে। আৰু সেইকণ সময়তেই দুটা তিনিটা ঘটনা হ'ল। এটা হ'ল যে মই এদিন কলেজৰ পৰা ওলাই আহিব ধৰোঁতে মোক এজন বন্ধুৱে তেতিয়া মোক ক'লে যে মোৰ লেখাটো তেওঁ পঢ়িছে, আজিৰ সংবাদক ভাল হৈছে। মই চিনাকি হ'লোঁ, তাৰপিছত গম পালোঁ যে আগৰ পৰাই মোৰ চিনাকি তেওঁ, কলেজত দ্বিতীয়বাৰহে চিনাকি হোৱা হ'ল মোৰ চামগুৰিৰে অসীম কুমাৰ বৰা, তেওঁ এতিয়া জ্যেষ্ঠ সাংবাদিক নিউজ এইটিনত কাম কৰে, তেওঁ ভাল হৈছে বুলি ক'লে। তাৰপিছতে কথা পাতিলে, তাৰপিছত আমি গম পালোঁ যে আমি ওচৰা ওচৰিকৈয়ে নগাঁও টাউনত থাকোঁ। আমি চাইকেল লৈ একেলগে গ'লোঁ, তেওঁ মোক ক'লে যে তেওঁ গণতন্ত্ৰ কাকতখনত সোমাই যাব বিচাৰিছে আৰু মোকো সোমাবলৈ ক'লে। মই তেতিয়ালৈকে গণতন্ত্ৰ চিনি পাওঁ, জানো আমাৰ ঘৰত বহু বছৰৰ পৰা লৈছিলে, কিন্তু মোৰ কাৰো সৈতে চিনাকি নাছিল। মই সোমালোঁ, তেতিয়া তাত আমাৰ আৰু এজন বন্ধুৱে আমাৰ গোট খালে, মাধুৰ্য পণ্ডিত বৰুৱা, ডক্টৰ মাধুৰ্য পণ্ডিত বৰুৱা, এতিয়া তেওঁ কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ৰ বা তেওঁ অসমীয়া বিভাগৰ তেওঁ মুৰব্বী, তেওঁক আমি লগ পালোঁ আৰু আমি তিনিওজনে তাৰপাছৰ পৰা কলেজৰ পৰা আহি গণতন্ত্ৰতে আড্ডা মাৰোঁ, গণতন্ত্ৰৰ কাৰণে এটা দুটা বাতৰি লিখোঁ আৰু বেলেগ বেলেগ কাকতলৈ লিখিবলৈ আৰম্ভ কৰিলোঁ। সেই সময়ছোৱাত পূৰ্বাচল আছিল জি এল পাব্লিকেশ্যনৰ পৰা, ললিত গগৈ ডাঙৰীয়া এতিয়া অসমীয়া প্ৰতিদিনত কাম কৰে, জ্যেষ্ঠ সাংবাদিক, তেখেত তাৰ সম্পাদনাৰ দায়িত্বত আছিল, ডক্টৰ খীৰেণ ৰয় সম্পাদক আছিল। আৰু সেই তেতিয়া তাত লিখা মেলা কৰি থকাৰ সময়ছোৱাতেই অসমীয়া প্ৰতিদিন আৰম্ভ হ'ল, অসমীয়া প্ৰতিদিনত মোক কৰেছপণ্ডেণ্ট নিযুক্ত কৰিলে আৰু মই নগাঁৱৰো বাত যদিও চামগুৰি কৰেছপণ্ডেণ্ট মই আছিলোঁ তেতিয়া, এনেকুৱাকৈ পৰাগ দাস ডাঙৰীয়া, অজিত ভূঞা ডাঙৰীয়া আছিল, মনোৰম গগৈ আছিল, মনোৰম দা আছিল, আৰু তেওঁলোকে মোক ক'লে যে মই নগাঁৱৰো মাজে মাজে বাতৰি পঠাম। তাৰপাছত মই নগাঁৱৰ পৰা বাতৰি পঠালোঁ, ইতিমধ্যে মোৰ পঢ়া শুনা শেষ হ'ল, আমাৰ অসম কাকতখন ওলাল, তেতিয়া মোক মধ্য অসমৰ ষ্টাফ ৰিপৰ্টাৰ নিযুক্ত কৰিলে আৰু কিছুদিনৰ পাছতে মই আমাৰ অসমৰ গুৱাহাটী কাৰ্যালয়লৈ গুচি আহিলোঁ। অহাৰ পাছৰ পৰাই আৰু গুৱাহাটীত মই তেতিয়াৰ পৰা নিয়মীয়াকৈ সাংবাদিকতা কৰি আছোঁ এই পৰ্যন্তলৈকে। মই মাজতে খালি যোৱা বছৰটোত কেইটামান মাহ মই সাংবাদিকতাৰ পৰা আঁতৰি আছিলোঁ, তাৰ বাহিৰে মই সুদীৰ্ঘ দিনছোৱাত মই সাংবাদিকতাৰ সৈতে প্ৰত্যক্ষভাৱে জড়িত হৈ আছোঁ। আজিৰ তাৰিখত পৰাগমণি আদিত্য, পৰাগমণি আদিত্যক পৰাগমণি আদিত্য হিচাপে প্ৰতিষ্ঠা লাভ কৰিবলৈ কাৰ পৰা অনুপ্ৰাণিত হৈছিল আপুনি? সবৰে যিহেতু এজন অনুপ্ৰাণিত হয়, আপোনাৰ অনুপ্ৰেৰণা উৎস কোন আছিল? মোৰ আচলতে মোৰ সাংবাদিকতাত বিশেষভাৱে মোক কোনো লিখিবলৈ উৎসাহ দিয়া নাছিল, কাৰণ আমাৰ এলেকাটোত আগতে সাংবাদিক নাছিল, কোনো সাংবাদিকতা কৰা নাছিল, মই নিজেই সাংবাদিক আছিলোঁ, কিন্তু পঢ়িছিলোঁ মই সেইটো সময়ত। মই কৈছোঁ যে পৰাগ কুমাৰ দাস অন্যতম মোৰ সাংবাদিকতাৰ ক্ষেত্ৰত বাটকটীয়া যিজন মানুহ আছিলে, মই আমি কম বয়সতে লগ পাইছোঁ। সেই সময়ত অসমত বিভিন্ন যি উগ্ৰপন্থী বিৰোধী অভিযান আছিল তাৰ বিৰুদ্ধে মানৱ অধিকাৰ আন্দোলনটো সবল হৈছিল,
আৰু আমি স্কুলীয়া মানে হাই ছেকেণ্ডেৰী ছাত্ৰ হিচাপে আমি তেনেধৰণৰ সভাসমিতি অৰ্গেনাইজ কৰিছিলোঁ আৰু তেতিয়াই মই পৰাগ দাস আৰু ৰজিত ভূঞা দুয়োজনকে তেওঁলোকক লগ পাইছিলোঁ আৰু তেতিয়াৰ পৰা মোৰ লগত এটা যোগাযোগ আছিলে কিন্তু সাংবাদিকতা কৰিম বুলি ভবা নাছিলোঁ মাজতে দুটামান ঘটনা হ'ল তাৰ ভিতৰত মূল এটা ঘটনা হ'ল যে যিটোৱে মোক সাংবাদিকতা কৰিবলৈ আহিবলৈ আটাইতকৈ পথটো সুচল কৰি দিলে যে মোৰ আলফাৰ নেতাসকলৰ সৈতে খুব ঘনিষ্ঠ সম্পৰ্ক আছিল ব্যক্তিগতভাৱে ঘনিষ্ঠ সম্পৰ্ক আছিল তেওঁলোকক মই লগ পাই আছিলোঁ কাৰণ সেইটো সময়ত নগাঁও জিলাৰ গ্ৰামাঞ্চলত আলফা মানুহবোৰ ঘূৰি ফুৰিছিলে মুক্ত বিচৰণ কৰি থাকিব পাৰিছিলে নেতাসকলো ঘূৰা পকা কৰি আছিল আৰু সঘনাই কিবাকিবি কাৰণত মই তেওঁলোকক লগ পাই যিহেতু আছিলোঁ মোৰ হাতত বহুত খবৰ আছিল কাৰোবাক আক্ৰমণ কৰিব নেকি বিস্ফোৰণ হ'ব নেকি বা ঘটনা হ'ব নেকি কেতিয়াবা তেওঁলোকে মোক পোনপটীয়াকৈ খবৰবোৰ নিদিলেও কথা পাতি মই গম পাইছিলোঁ যে কেনেধৰণৰ এটা ঘটনা হ'ব পাৰে মোৰ হাতত এনেকুৱা ধৰণৰ খবৰবোৰৰ যথেষ্ট তেতিয়া মানে ইনপুটছ আছিলে আৰু সেই কথাটো থাকিছিল কেতিয়াবা মই গুৱাহাটীৰ যিসকল সাংবাদিক বা সম্পাদক আছিল তেওঁলোকৰ সৈতে কথা বতৰা হ'লে মই তেতিয়া তেনেকুৱা ইনপুটছ দুই তিনিবাৰ শ্বেয়াৰ কৰিছোঁ যে এই ঘটনাটো আচলতে এনেকুৱা নহয় বা যি ঘটনাটো আচলতে এনেকুৱা বা এই ঘটনাটো এইটো বা এনেকুৱা এটা ঘটনা হৈ যাব পাৰে সেই কথাটোৱে মোক আটাইতকৈ বেছি সুবিধা কৰি দিছে আৰু সেইটোত মোৰ জ্যেষ্ঠ কলেজত পঢ়াৰ কিন্তু বন্ধু বুলি মই কওঁ কবিৰঞ্জন শইকীয়া তেওঁ আলফাৰ কেন্দ্ৰীয় প্ৰচাৰ সম্পাদকো আছিল তেওঁ মোৰ সৈতে খুব আমি যোগাযোগত আছিলোঁ ঘনিষ্ঠ আছিলোঁ একেলগে কলেজত বা বাহিৰতো বহু সময় পাৰ কৰিছোঁ কবিৰঞ্জনো আছিল সেই সময়ছোৱাত বিভিন্ন খবৰ মোৰ সৈতে শ্বেয়াৰ কৰিছিল গোপন চাই পৰা ফোন চোন কৰি হ'লেও শ্বেয়াৰ কৰিছিল আৰু সেইটো সময়ত মূলতঃ কাউণ্টাৰ ইনচাৰ্জেঞ্চি উগ্ৰপন্থী বিৰোধী অভিযানৰ খবৰবোৰ এসময়ৰ মূল খবৰ আছিল সেই খবৰবোৰত যিহেতু মোৰ কিছু দখল আছিল গতিকে সি মোক আটাইতকৈ বেছি সুবিধা কৰি দিলে সাংবাদিকতাৰ ক্ষেত্ৰখনলৈ আহিবলৈ আৰু সেইটো সময়ত মই কৈছোঁ অজিত ভূঞা ডাঙৰীয়া পৰাগ কুমাৰ দাস ডাঙৰীয়া আৰু দিগন্ত ওজা ডাঙৰীয়া আগতেই মই কৈছোঁ যে আজিৰ সংবাদত মোৰ লিখা মেলা নিয়মীয়াকৈ উলিয়াইছিল সম্পাদকীয় পৃষ্ঠাত কলেজত পঢ়ি থকা এজন ছাত্ৰৰ লিখা তেতিয়া উলিওৱাটো খুব সাধাৰণ কথা নাছিলে দিগন্ত ওজা তেতিয়া বাৰ্তা সম্পাদক আছিলে গীতি মেলিকা নেওগ আছিলে অমল দাস আছিলে বিভিন্নজন আছিলে তেওঁলোকে উৎসাহ উদ্দীপনা যোগাইছে কিন্তু মূলতঃ মই আৰম্ভ কৰাৰ সময়ছোৱাত পোনপটীয়াকৈ কাৰো তেনেকুৱা ধৰণৰ সহায় বা অনুপ্ৰেৰণা বুলি পোৱা নাছিলোঁ কিন্তু পিছৰ ফাললৈ হ'ল যে ৰাইজ হিচাপে বিভিন্ন স্থানত মোক যেনেকৈ চামগুৰিত হওক নগাঁৱত হওক সন্মান দিলে মানুহে ছাপৰ্ট কৰিলে বিপদৰ সময়ত মানুহবোৰে আশ্ৰয় দিয়া অনা নিয়া কৰা তেনেকুৱা কৰি খুব কম বয়সত তাৰমানে মোৰ 18-19 বছৰ যেতিয়া বয়স হৈ আছিল তেতিয়াই তেওঁলোকে মোক এটা মানে চামগুৰিত বা নগাঁও ডিষ্ট্ৰিক্টৰ বহু অংশত তেওঁলোকে মোক মাতি নি খবৰ খাতি দি বা যোগাযোগ কৰি মোক এটা ভাল নেটৱৰ্ক হোৱাত সহায় কৰিলে গতিকে তেওঁলোকক মই কৃতজ্ঞতাৰে স্মৰণ কৰোঁ সদায় হয় যিহেতু সৰুতে আমাৰ জীৱনৰ এটা লক্ষ্য বান্ধি লোৱা যায় মই ডাঙৰ হ'লে ডক্টৰ হ'ম ইঞ্জিনিয়াৰ হ'ম আপোনাৰ সাংবাদিকতাই আছিলে নে বেলেগ কিবা লক্ষ্য আছিলে লাহে লাহে গঢ়ি জীৱনটো যেতিয়া আগবাঢ়িছিল তেতিয়া সাংবাদিকতাটো ভাল লগা হৈ পৰিছিলে মই আচলতে অৰ্থনীতি বিজ্ঞান পঢ়ি শ্বেয়াৰ বজাৰৰ সৈতে জড়িত হ'বলগীয়া মানুহ আছিলোঁ আৰু মই সেই বুলিয়েই ভাবিছিলোঁ সৰুৰ পৰা এটা সপোন আছিল যে মই দালাল ষ্ট্ৰীটলৈ একেবাৰে গুচি যামগৈ আৰু তাতে মই শ্বেয়াৰ বজাৰৰ সৈতে জড়িত হ'ম শ্বেয়াৰ ব্ৰকিং কাম কৰিম পঢ়া শুনাও তেনেকৈ কৰিছিলোঁ সেইকাৰণে মই কৈছিলোঁ যে ইকনমিক্সৰ আমাৰ টিচাৰ নাছিলে দেৰিকৈ ইকনমিক্সৰ টিচাৰ আহিলে অৰ্থনীতি বিজ্ঞানত মোৰ প্ৰথমবাৰেই নিয়মীয়াকৈ পঢ়াটো সম্ভৱপৰ নহ'ল অৱশ্যে পিছত মই বহু বছৰৰ পিছত মই অৰ্থনীতি বিজ্ঞানত পুনৰাই কেইটামান পাঠ্যক্ৰম পঢ়িলোঁ কিন্তু সেইটোহে সপোন আছিল মোৰ আৰু এইটো মই ক'লোঁ যে মোৰ ইকনমিক্সৰ শিক্ষক নাছিলে সেই কথাটো মই দৈনিক অসমৰ সম্পাদকলৈ চিঠি লিখিছিলোঁ আৰু সেইটো মোৰ কাৰণে লিখিলে কিবা এটা হয় বুলি মোৰ এটা বিশ্বাস জন্ম হ'ল তেতিয়া হিতেশ শইকীয়া চৰকাৰ আছিলে মুকুট শৰ্মা তেতিয়া শিক্ষামন্ত্ৰী হৈ আছিলে কিন্তু শিক্ষকজন আহিল কিন্তু দেৰিকৈ আহিল আমাৰ ফাইনেল পৰীক্ষা অলপ দিনৰ আগত আহিল কিন্তু এই কথাটো হ'ল যে স্কুলত ছাত্ৰ ছাত্ৰী আৰু শিক্ষক শিক্ষয়িত্ৰী সকলোৱে এই কথাটো ক'লে যে মই লিখাৰ কাৰণে আহিল আৰু ময়ো ভাবিলোঁ যে লিখি কিবা এটা পৰিৱৰ্তন আনিব পাৰি সেই কথাটোৱে মোক উৎসাহ দিলে পৰৱৰ্তী পৰ্যায়ত মই লক্ষ্মীনন্দন বৰা ডাঙৰীয়া ৰংপুৰত তেখেতে ক'লে যে তুমি লিখি পঠাবা তুমি যিহেতু বহুত খবৰ ৰাখা তোমাৰ হাতত খবৰ থাকে ৰংপুৰতো মোৰ ভালে কেইটামান ওলাল একে সময়তে জনভূমিটো ওলাইছে আৰু পাছত মই প্ৰতিদিন কাকতখন যেতিয়া আৰম্ভ হ'বলৈ লৈছে আৰম্ভ হোৱাৰ আগতেই মই যোগাযোগ কৰিলোঁ মোক মাতিলে পৰাগ দাস ডাঙৰীয়া আছিল অজিত ভূঞা ডাঙৰীয়া আছিল পণিধৰ দাস ডাঙৰীয়া আছিল মনোৰম দা আছিল তেখেতসকলে মোক ক'লে যে মই সাংবাদিকতা কৰিব লাগে যিহেতু মই নগাঁৱত থাকোঁ নগাঁৱত তেতিয়া লাচিত বৰদলৈ সাংবাদিক হ'ব এই কথাটো চূড়ান্ত হৈ আছে লাচিত দা তেতিয়া মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ জ্যেষ্ঠ নেতা ক'লে যে লাচিতে নগাঁৱত থাকিব তুমি এটা কাম কৰিবা চামগুৰি ষ্টেচনটো দিছোঁ নগাঁৱৰো পঠাবা আৰু পঠাবা গতিকে মই কেতিয়াবা নগাঁৱৰ কেতিয়াবা চামগুৰিৰ বা কেতিয়াবা আন এলেকাৰো পিছলৈ মই প্ৰতিদিন কাকততে ডিমা হাছাও কাৰ্বি আংলং অন্যান্য স্থানৰো মই বাতৰি কিছু পঠিয়াইছোঁ বিভিন্ন উগ্ৰপন্থী সম্পৰ্কীয় বাতৰিবোৰ ওলাইছে আৰু সেই প্ৰতিদিন কাকতেই মোক এটা সেই সময়ত চিনাকি দিছে
যিহেতু এটা কথা আছে, আমি জানো শুনিব পাইছোঁ আচলতে আপুনি শেহতীয়াকৈ ব্যৱসায়টো অলপ মন মেলিছে বুলি শুনিছোঁ, সংবাদ মাধ্যমৰ লগতে ব্যৱসায়ৰ লগতো অলপ জড়িত হৈছে, গতিকে এই বিষয়ে আপুনি কিবা ব্যক্ত কৰিব বিচাৰিবনে আমাৰ ৰাইজৰ ওচৰত? মই আচলতে মোৰ দেউতা ঢুকাইছে যে আমাৰ পৰিয়াল আচলতে ব্যৱসায়ী পৰিয়াল আগতে আছিলে, আমাৰ ঘৰ মাটি কিবা ঠাইতো নেশ্যনেল হাইৱেত গৈছে, গতিকে তাৰপৰা মই কিছু টকা পাইছোঁ প্ৰথম কথা, নেশ্যনেল হাইৱে কম্পেনচেশ্যন। আৰু দ্বিতীয় কথাটো হ'ল যে মই উত্তৰাধিকাৰ সূত্ৰে কিছু মাটি পাইছোঁ আৰু সেইখিনি মই বিনিয়োগ কৰিছোঁ, ইনভেষ্টমেণ্ট হিচাপে বিনিয়োগ নিয়োগ কৰিছোঁ বিভিন্ন স্থানত। আজি 10-12 বছৰমান ধৰি মোৰ হাতত নেশ্যনেল হাইৱে কম্পেনচেশ্যনৰ টকা, মই নিজে ষ্ট্ৰেটেজিক বিনিয়োগ কৰা টকা আৰু পৈতৃক সা সম্পত্তি মাটি বাৰী ইত্যাদি মই বেচা কিনা ইত্যাদিৰ জৰিয়তে মোৰ হাতলৈ কিছু টকা আহিছে। সেইখিনিয়ে মই ভাবিছোঁ যে ভৱিষ্যতে কৃষি ক্ষেত্ৰত জড়িত কিবা কাম কৰিব পাৰি নেকি, মই চেষ্টা কৰি আছোঁ, এতিয়াও সফল হ'ব পৰা নাই, কিন্তু এইটো কথা ঠিক যে মই ষ্ট্ৰেটেজিক ইনভেষ্টমেণ্ট কৰিছোঁ, বিনিয়োগ কৰিছোঁ, তাৰপৰা মই ফল পোৱা নাই, কিন্তু আশা কৰিছোঁ যে পূৰ্ণকালীন যদি মই কেতিয়াবা জড়িত হওঁ তেনেহ'লে ফল পাম। যিহেতু আপুনি সংবাদ পত্ৰৰ লগত জড়িত হৈ আছে, সংবাদ পত্ৰ তাৰপিছত আপুনি ডিজিটেল মিডিয়ালৈও আহিলে, গতিকে সংবাদ পত্ৰৰ ভৱিষ্যতটো অকণমান চিন্তনীয় বিষয় হৈ পৰিছে নেকি আপোনাৰ দৃষ্টিত? মই আচলতে কমপক্ষেও আটাইকেইটা মিডিয়ামতে কাম কৰিছোঁ। মই নগাঁও কলেজত পঢ়ি থকাৰ সময়ত নগাঁও FM ৰেডিঅ' চেণ্টাৰটো যদি নাথাকিল হ'লে তেতিয়াহ'লেও মোৰ জীৱনৰ গতি একে নহ'ল হ'লে, কাৰণ মই খুব কম বয়সৰ পৰা মই ঘৰৰ পৰা টকা পইচা লোৱা নাই, মই কলেজত পঢ়োঁতেও মই ঘৰৰ পৰা পইচা পাতি লোৱা নাই, নিজৰ খৰচ নিজে উলিয়াই পঢ়িছোঁ। সেইখন সময়ত নগাঁৱত FM ষ্টেচনটো আছিল, তাতে মই বিভিন্ন কৰিছিলোঁ, কমল ৰাণা শৰ্মা ডাঙৰীয়া তাত ষ্টেচন ডাইৰেক্টৰ আছিল, উৎপল দত্ত ডাঙৰীয়া আছিল, এতিয়া অশোক ভট্টাচাৰ্য গুৱাহাটীত আছে তেখেত আছিল, এনেকৈ বহুকেইজন আছিলে, তেওঁলোকে মোক প্ৰগ্ৰেম দিছিলে, কমলদা প্ৰডিউচাৰ আছিলে, মোক এটা বিশেষ প্ৰগ্ৰেম কৰিব সুযোগ দিছিল, সংবাদ পৰিক্ৰমা বুলি সপ্তাহত এবাৰ বাতৰি পঢ়িছিলোঁ, এনেকৈ 3-4টা প্ৰগ্ৰেম দিয়াৰ ফলত 250 টকাৰ পৰা 350 টকা এটা প্ৰগ্ৰেমত, তেতিয়াই মই নগাঁও কলেজত পঢ়ি থাকোঁতে ৰেডিঅ'ৰ পৰা 1800-2200 টকা 2500 টকা পৰ্যন্ত কেতিয়াবা মাহে পাইছিলোঁ, গতিকে এই ফৰ্মেটটোৰো মই কাম কৰি আহিছোঁ। এতিয়া প্ৰিণ্ট অলপ অসুবিধা হৈছে, প্ৰিণ্টৰ এটা অসুবিধা হৈছে যে অসমত প্ৰিণ্টৰ ডিষ্ট্ৰিবিউচন নেটৱৰ্কটো, ছপা কাকতৰ ডিষ্ট্ৰিবিউচন নেটৱৰ্কটো অসমত যেনেকৈ গ্ৰ' কৰিব লাগিছিল তেনেকৈ গ্ৰ' কৰা নহ'ল। আজি যদি মই DVTO যিহেতু কাম কৰিছোঁ, তেওঁলোকৰ ইনাডু বুলি এখন খুব প্ৰসিদ্ধ বাতৰি কাকত আছে, মই দক্ষিণ ভাৰতৰ মালায়ালম মনোৰমাকে ধৰি কেইবাটাও প্ৰসিদ্ধ গ্ৰুপৰ বহুকেইজন জ্যেষ্ঠ সাংবাদিক আৰু মেনেজমেণ্টৰ মানুহক মই ব্যক্তিগতভাৱে লগ পাইছোঁ বিভিন্ন সময়ত, ডিষ্ট্ৰিবিউচন নেটৱৰ্কটো তেওঁলোকৰ তুলনাত আমাৰ তেনেই সৰু হৈ আছে। মই কেৰালাত এইটো কথা জানো যে বেকৱাটাৰত নাৱৰ জৰিয়তেও বাতৰি কাকত ডিষ্ট্ৰিবিউট কৰা হয় আৰু খবৰসমূহ কৰেছপণ্ডেণ্টৰ সেই নাৱৰে আকৌ উভতি আহে, এনেকুৱা ধৰণৰ এটা ব্যৱস্থা আছে। অসমত আমাৰ প্ৰিণ্ট পেপাৰৰ ডিষ্ট্ৰিবিউচন নেটৱৰ্কটো মূলতঃ ৰাষ্ট্ৰীয় ঘাইপথকেইটা, প্ৰধান চহৰকেইখন আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা পোনপটীয়াকৈ ৰাতিপুৱা বাছ যোৱা ঠাইকেইটুকুৰা সেইখিনিত হোৱা নাই। গতিকে আপুনি যদি ধৰে যে নেশ্যনেল হাইৱেকেইটাত যায় আৰু নেশ্যনেল হাইৱেৰ পৰা ভিতৰুৱা এলেকালৈ য'ত পোনপটীয়াকৈ ৰাতিপুৱা বাছ যায় সেই ঠাইসমূহলৈ বাতৰি কাকত যায়, তাৰ বাহিৰে বাকী বৃহৎ এলেকাসমূহত আমি ডিষ্ট্ৰিবিউচন নেটৱৰ্ক গ্ৰহ ল'ব পৰা নাই। গতিকে দেশৰ যিটো বাতৰি কাকতৰ পৰিস্থিতি বা বিদেশৰ যিটো বাতৰি কাকতৰ স্থিতি, তাতকৈ অসমৰ স্থিতিটো অকণমান জটিল বুলি মই ভাবোঁ, যিহেতু আমাৰ ডিষ্ট্ৰিবিউচন নাই। আজি টাইমছ অফ ইণ্ডিয়া তেওঁলোকৰ চাৰ্কুলেশ্যন বাঢ়িছে, হিন্দুৰ মই লিডাৰশ্বিপ ছাৰ্ভে এতিয়া NRSত মই দেখিছোঁ, তেওঁলোকৰ নেশ্যনেল লিডাৰশ্বিপ ছাৰ্ভে তেওঁলোকৰ বাঢ়িছে, কিন্তু বিশ্বত একে সময়তে আজি যুক্তৰাজ্যত বা আমেৰিকাতো কেইবাখনো বাতৰি কাকতে তেওঁলোকৰ প্ৰিণ্ট এডিশ্যন বন্ধ কৰি দিছে। নিশ্চিতভাৱে প্ৰত্যাহ্বান ইণ্ডাষ্ট্ৰীটোলৈ আহিছে, দুটা কথা সলনি হৈছে। এটা কথা সলনি হৈছে যে বাতৰি কাকত বা টেলিভিশ্যনো বহুলাংশে, বাতৰি কাকত আৰু টেলিভিশ্যনত আছিল কণ্টেণ্ট প্ৰভাইডাৰ কিং। মই যেতিয়া বাতৰি কাকত বা TVৰ মানুহ তেতিয়া মই কণ্টেণ্ট প্ৰভাইডাৰ হিচাপে মই ৰজা, তাৰমানে মই যি দিম সেইটোৱে দি চাব লাগিব, সেইটো মোৰ আৰু কোনো উপায় নাই। এতিয়া 3 নম্বৰ কথাটো আছিল যে মই যিটো দিলোঁ সেইটোৰ আৰু লগত ৰাইজৰ কোনো ইণ্টাৰফেচ, কোনো সুবিধা নাই। এতিয়া মই সেই অধিকাৰটো মোৰ নাই, এতিয়া মই দিলোঁ ৰাইজে নাচাবও পাৰে, ৰাইজে এটা কথা হ'ল যে মই এতিয়া ৰাইজৰ পচন্দমতে খবৰ দিবলৈ বাধ্য। 2 নম্বৰ কথা হ'ল যে এতিয়া ৰাইজৰ সৈতে মোৰ ডাইৰেক্ট ইণ্টাৰফেচ আছে, ৰাইজৰ পচন্দ হ'লে মোক কটু ভাষাৰে গালি গালাজ কৰি যথেষ্ট ভালে বেয়া শব্দ কৈ এটকা হুলস্থুল কৰি দিব পাৰে, এনেকুৱা এটা পৰিস্থিতিটোলৈ আহিল। মই ভাবোঁ যে সাংবাদিকতা আৰু সলনি হ'ব,
টেকন'লজিৰ আগবাঢ়ি যোৱাৰ লগে লগে সাংবাদিকতা ইফালে সিফালে প্ৰযুক্তি আহি থাকিব, কিন্তু প্ৰিণ্ট একেবাৰে শেষ হৈ নাযায়, অসমতো প্ৰিণ্ট একেবাৰে শেষ হৈ নাযায়। তাৰ এটা ভাল কাৰণ আছে যে অসমীয়া ভাষিক জাতীয়তাবাদটো খুব প্ৰবল। অসমীয়া ভাষিক জাতীয়তাবাদ যদিও অসমীয়া জাতি আজি দুৰ্যোগত আছোঁ, শংকাত আছোঁ, এইটো কথাও ক'ব লাগিব যে সেই 1826 চনত ব্ৰিটিছ আহিল, তাৰ 10 বছৰৰ পিছত অসমীয়া ভাষাটো অসমৰ পৰা আঁতৰাই দিলে, তেতিয়াৰ পৰা অসমীয়া ভাষাই ভাষাৰ বাবে যুঁজিয়ে আছে। আজি যদি 1836 চন মানে আজি 20 চন 16 বছৰ 15 বছৰৰ পিছত আমি যুঁজ দিয়া 200 বছৰ হ'ব। আজি এই 200 বছৰতো ভাষাটো একেবাৰে নিঃশেষ হৈ যোৱা নাই, গতিকে অসমীয়া ভাষাটো যিহেতু নিঃশেষ নহয় আৰু ভাষিক জাতীয়তাবাদ যিহেতু আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰসকল আমাৰ এইসকলৰ মাজত প্ৰবল হৈ আছে, গতিকে এই জাতীয়তাবাদটোৱে অসমৰ গ্ৰন্থ বাতৰি কাকততে ধৰি অসমৰ লিখা ছপা যিটো মাধ্যম আছে এই মাধ্যমটোক দীঘলীয়া কাললৈ জীয়াই থাকিব সেইটো মই বিশ্বাস কৰোঁ। যিহেতু ভাষাৰ সংকটৰ কথা আহিছে, মই এইখিনিতে এটা সৰু প্ৰশ্ন খুজিব বিচাৰিছোঁ। যিহেতু এতিয়া সংশোধিত নাগৰিকত্ব আইনৰ কাৰণে গোটেই অসমখন জ্বলি আছে বুলি ক'লেও ভুল নহ'ব, গতিকে সংবাদ মাধ্যমৰ ভূমিকা এই ক্ষেত্ৰত আপুনি কি বুলি ক'ব বিচাৰিব? সংবাদ মাধ্যমে কেনেকুৱা ধৰণৰ ভূমিকা গ্ৰহণ কৰিব লাগিছিল বা লাগিছে আপুনি কি ক'ব? অসমৰ সংবাদ মাধ্যম, অসমৰ যদিও মই কালেক্টিভলি অসমৰ সংবাদ মাধ্যম বুলি ক'ম, সাময়িকভাৱে অসমৰ সংবাদ মাধ্যম বিশ্বৰ ভিতৰতে এটা ব্যতিক্ৰমী সংবাদ মাধ্যম। এই সংবাদ মাধ্যমে অসমৰ জাতীয় দুৰ্যোগত মোটামুটি সম্পাদকসকল এক হৈ থাকে আৰু বাতৰি কাকতৰ মোটামুটি চৰিত্ৰ গোটেই মিডিয়া ইণ্ডাষ্ট্ৰিটো ইনক্লুডিং টেলিভিশ্যনছ এক হৈ থাকে। আপুনি যোৱা বছৰ আপুনি দেখিব যে আমি যেতিয়া কেবৰ প্ৰথম সংগ্ৰামখন আৰম্ভ হৈছিল, মই আৰু অজিত বৈয়া ডাঙৰীয়াও আমি প্ৰথম জাতীয় অভিৱৰ্তনখনৰ আহ্বায়ক আছিলোঁ। আমি এটা সময়ত সকলো সম্পাদকৰ স্বাক্ষৰ লৈ প্ৰধানমন্ত্ৰীলৈ এখন স্মাৰকপত্ৰ দিলোঁ। স্মাৰকপত্ৰখন দিয়াৰ কেইদিনমানৰ পাছত তেতিয়া অসম প্ৰেছ কৰেছপণ্ডেণ্টছ ইউনিয়ন বুলি যিটো সংগঠন আছে তেওঁলোকে নেতৃত্ব লৈছিল। কেইদিনমানৰ পাছত হঠাৎ এটা খবৰ আহিল যে দুজন জ্যেষ্ঠ সাংবাদিকে আমাক খুব বেয়া পাইছে। তেতিয়া মই সুধিলোঁ যে বেয়া পাবলগীয়াটো নাই, সকলোৰে ল'লোঁ, ক'লে নাই দুজন সম্পাদকে খুব বেয়া পাইছে, এই কথাটো মানে আমি এতিয়া পাৰ্চনেলি এটা এপলজি বিচাৰিব লাগিব তেওঁলোকক লগ পাই। মই ক'লোঁ কোন কোন তেখেতসকল, তেতিয়া ক'লে যে প্ৰান্তিকৰ প্ৰদীপ বৰুৱা ছাৰ আৰু বিস্ময়ৰ শশী ফুকনদা, তেওঁলোক দুজনৰ আমি চহী নল'লোঁ। আচলতে আমি মানে কেনেকুৱা হয় যে আমাৰ মাইণ্ডছেট এটা যে পেপাৰখিনি ল'লোঁ, টিভিৰ সম্পাদকখিনি ল'লোঁ আৰু বাকী পিৰিয়ডিকেল যিখিনি আছে মানে নিউজ পেপাৰ উইকলি নিউজ পেপাৰখিনি ল'লোঁ আৰু বাকী কাৰোৰে নল'লোঁ। কিন্তু আমাৰ ইউনিটিটো ইমান আছে মিডিয়াত যে আমাৰ তেওঁলোকো আমাৰ মেইন ষ্ট্ৰীম মিডিয়াত আমাৰ লগত আমাৰ একে সুৰত থাকে আৰু আছে। প্ৰদীপ দাই এটা সময়ত অসম আন্দোলনৰ কথা সকলোৱে জানে, প্ৰান্তিকে সেই সময়ছোৱাৰ পৰা এটা গুৰুত্বপূৰ্ণ ভূমিকা লৈছে। গতিকে এই যে এক হৈ যায়, সেইবাৰ আপুনি দেখিব লতাশিলত আছুৱে যিখন সভা পাতিছিল অসমৰ 100% সম্পাদক সেই সভাখনত উপস্থিত আছিল। কেতিয়াবা ব্যক্তিগতভাৱে এজন সম্পাদকে বিষয়টো আহিব নোৱাৰিব পাৰে আৰু কেতিয়াবা ব্যক্তিগত মতটো বেলেগ হ'ব পাৰে। হয়তো কোনোবা এজন সম্পাদক বা সাংবাদিকে হয়তো ভাবিছে যে নাগৰিকত্ব সংশোধনী আইনখন ভাল, কিন্তু তেওঁ যেতিয়া কালেক্টিভ এটা স্থিতি লয়, সামূহিক স্থিতি লয় ৰাজহুৱাভাৱে, তেতিয়া তেওঁ ৰাজহুৱাৰ স্থিতিটোলৈ বিৰুদ্ধে লয়, সেইটো বাহিৰৰ মিডিয়াত নহয়। গতিকে মই নাগৰিকত্ব সংশোধনী আইনৰ যিটো সামূহিক স্থিতি যে অসমৰ ৰাইজে বিদেশীক খেদিবলৈ বিচাৰিছে, যে প্ৰথম চৰ্তটো হ'ব লাগিব বিদেশীক খেদা, বিদেশী খেদাৰ পাছত যদি ক'ৰবাত আমি কাৰোবাক সংস্থাপন দিব লাগে নালাগে সেইটো তাৰ পিছৰ পৰ্যায়। প্ৰথম যেতিয়ালৈকে বিদেশী খেদিব নোৱাৰে, মই যদি চিৰিৰ প্ৰথম খোজটো দিয়া নাই তে দ্বিতীয় খোজটো মই শ্বৰ্টকাট কৰাৰ কোনো ধৰণৰ এইটো বিবেচনালৈ মোৰ নাহে। গতিকে নাগৰিকত্ব সংশোধনী আইনখন মই এই মুহূৰ্তত বিবেচনাই কৰিব বিচৰা নাই। মোৰ কাৰণে প্ৰথম কথাটো হ'ল যে অসমীয়া জাতিয়ে আজি দীঘলীয়া দিন ধৰি কিবা এটা দশক ধৰি বিদেশী খেদিবলৈ লাগিছে, প্ৰথম কামটো হ'ব লাগিব বিদেশী খেদা। খেদি হোৱাৰ পাছত দ্বিতীয় কাম যদি কিবা আছে তেতিয়া ৰাইজক ক'লে ৰাইজে অসমৰ বাসীয়ে এটা বিবেচনা কৰি এটা সিদ্ধান্ত ল'ব। গতিকে এই মুহূৰ্তত মই সেইটোত মোৰ কাৰণে বিবেচনা কথাই নাই যে মই সমৰ্থন কৰোঁ নে বিৰোধিতা কৰোঁ। মোৰ কামটো হ'ল যে বিদেশীক খেদিব লাগে, বিদেশীক খেদা কামটো কৰিব লাগে, তাৰ বাহিৰে যিকোনো কাম মোৰ কাৰণে এই মুহূৰ্তত যুক্তিহীন। এতিয়া অলপ মানে আপোনাৰ ভিতৰৰ কথা জানিব বিচাৰিম। যিহেতু এজন সফল ব্যক্তিৰ আঁৰত এগৰাকী মহিলা থাকে বুলি কয় মানুহে, আপোনাৰ আঁৰৰ মহিলাগৰাকী কোন? এইটোত আৰু সহজ প্ৰশ্নটো হ'ল যে মোৰ পত্নী, মানে প্ৰশ্নটোৰ উত্তৰ হ'ল মোৰ নিশ্চিতভাৱে মই বিবাহপাশত আবদ্ধ হৈছোঁ আৰু মোৰ পত্নী মোৰ এই সময়ছোৱাত গুৰুত্বপূৰ্ণ ভূমিকা লৈছে, এতিয়াও গুৰুত্বপূৰ্ণ ভূমিকা লৈ আছে। তেওঁ মোৰ সৈতে একেলগে কলেজত পঢ়া, তাৰ কথাটো স্পষ্ট যে দীঘলীয়া সময় ধৰি গুৰুত্বপূৰ্ণ ভূমিকাত আছে আছে আছে। আৰু মোৰ মাতৃ, মোৰ ভনী, মোৰ তিনিজনী ভনী, সিহঁত আমাৰ ফেমিলিটো, তেওঁলোক মোৰ সমৰ্থনত আছে, তেওঁলোকে খুব গুৰুত্বপূৰ্ণ ভূমিকা লৈছে। মই তাৰ বাহিৰেও মোৰ বান্ধৱী আছে,
বন্ধু আছে, মানে বন্ধু আছে কিন্তু মানে যিহেতু প্ৰশ্নটো পোনপটীয়াকৈ নাৰীৰ বিষয়ে, গতিকে মোৰ বান্ধৱী কেইবাগৰাকীও আছে। তাৰ ভিতৰত মোৰ হাইস্কুলৰ দিনৰ, হাই ছেকেণ্ডেৰী দিনৰ, কলেজীয়া দিনৰ আৰু মোৰ অঞ্চলটোৰ গাঁৱৰ তেনেকুৱা কেইবাগৰাকীও বান্ধৱী আছে। তেওঁলোকে খুব গুৰুত্বপূৰ্ণ, প্ৰেৰণামূলক আৰু উৎসাহপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে। বিভিন্ন সময়ত তেওঁলোক মোৰ সৈতে নিৰন্তৰ যোগাযোগত আছে। বিপদৰ দিনত সাংবাদিক, মানে মই যিটো সময়ত সাংবাদিকতা কৰিছিলোঁ খুব বেয়া দিন আছিল। একেদিনাই নগাঁৱত 23 লোকক হত্যা কৰিছে, একেদিনাই নগাঁৱত 15-20 এনকাউণ্টাৰ হৈছে, 4-5 ব্লাষ্ট হৈছে, তেনেকুৱা দিনত মই কাম কৰিছিলোঁ। গতিকে খুব জটিল আছিল সেই সময়ছোৱাত। এই সময়ছোৱাত তেওঁলোক বহু মানুহে মোক, মহিলাসকলৰ বহু মানুহে মোক সহায় কৰিছে। এনেকুৱা দিনো আছে যে মই, মোক এবাৰ ডিটেইন কৰিছিল, আৰ্মীয়ে ধৰি লৈ গৈছিল এটা বাতৰি সংক্ৰান্তত। তেওঁলোকে মহখুলী আৰ্মি কেম্প, সেইটো সময়ত ভাৰতৰে আটাইতকৈ কুখ্যাত ডিটেনশ্যন কেম্পবোৰৰ এটা কেম্প আছিল, আৰ্মি কেম্প আছিল এইটো, মহখুলী আৰ্মি কেম্প কুখ্যাত ডিটেনশ্যন কেম্প আছিল আৰু নানান ধৰণৰ তাত অত্যাচাৰ কৰা হৈছিল। তাত মোক বন্দী কৰি ৰাখিছিল। নগাঁও জিলাৰ মোৰ কেইবাজনো আগ্ৰজ দাদাৰ উদ্যোগত মহিলাসকলে সেই কেম্পটো ঘেৰাও কৰি হাৱালি পৰত মোক বিনা চৰ্তে মুক্তি কৰি দিবলৈ বাধ্য কৰিছিল। কিবা ঠাইতো মই সাংবাদিকতা কৰিবলৈ গৈ দেখিছিলোঁ যে ৰাতি হঠাৎ, আমিতো তেতিয়া বাছত যাব লাগে আৰু গাড়ী চাড়ী নাথাকে, তেতিয়া গেষ্ট হাউচ, হোটেল ইত্যাদিও নাছিলে। বিভিন্ন ঠাইত মই বিভিন্ন মানুহক কৈছোঁ যে আজি আপোনালোকৰ ঘৰতে থাকিম, বা কোনো লোকক কৈছোঁ মই আপোনালোকৰ ঘৰতে খাম। তেনে ক্ষেত্ৰত বিভিন্ন স্থানত অসমত মোক বহু মহিলাই মোক সহায় কৰিছে। আৰু সৰ্বশেষ অসম সাহিত্য সভাৰ চাপৰ অধিৱেশন পৰ্যন্ত মই খুব কমেইহে আউটষ্টেশ্যন বাহিৰত ৰিপৰ্টিং কৰোঁতে হোটেলত আছোঁ বা গেষ্ট হাউচত আছোঁ। বেছিভাগেই মই চাপৰ অধিৱেশনলৈকে মানুহৰ ঘৰত থাকি কভাৰ কৰিছোঁ। আৰু এই গোটেই সময়ছোৱাত মই দেখিছোঁ তেওঁলোকে অৱদান আগবঢ়াইছে। আৰু গুৱাহাটীত মোৰ যথেষ্ট ফিমেল কলিগছ আছে। বাতৰি কাকতসমূহত মোৰ কেইবাগৰাকীও বাইদেউ, তাৰ ভিতৰত মই প্ৰতিদিনত আছিলে জাহ্নৱী বাইদেউ আছিলে, প্ৰতিদিনতো আমাৰ কেইবাগৰাকীও আছিলে। আমাৰ অসমত অনুৰাধা বাইদেউ আছিল, কবিতা লহকৰ তেখেত আছিল, আমাৰ বাতৰিসমূহ চাইছিলে। তেনেকৈ আগৰ পৰাই যদি মই কওঁ, গীতি মালিকা নেওক আজি সংবাদত আছিলে, ৰূপালী বাইদেউ আজি বাতৰিত আছিলে খুব কম সময়ৰ কাৰণে, কিন্তু ৰূপালী বাইদেউৰ লগত আমাৰ ব্যক্তিগতভাৱে খুব দীঘলীয়া দিনৰ পৰা সম্পৰ্ক ভাল। ইয়াত নিউজ লাইভত ছায়ামণিকে ধৰি বহু ফিমেল কলিগছ মোৰ আছে। নিউজ 18তো মোৰ বহু কেইগৰাকী মহিলা কলিগছ আছে। ইয়াতো মোৰ কেইবাগৰাকীও মহিলা সহকৰ্মী আছে। কোনো কোনো মহিলা সহকৰ্মীৰ সৈতে মই 15-16 এনেকুৱা পৰ্যন্ত কাল একেলগে কাম কৰিছোঁ। তেওঁলোকেও বিভিন্ন সময়ত গুৰুত্বপূৰ্ণ ভূমিকা আগবঢ়াইছে। গতিকে তেওঁলোকৰ, মই ভাবোঁ যে এটা কালেক্টিভ, সকলোৱে অৱদান আগবঢ়াইছে। আৰু এজন সাংবাদিকৰ জীৱনত হয়তো এনেকৈয়ে বহু মানুহে অৱদান আগবঢ়ায়, সহায় কৰে, ফলত সফল কিমান হ'ব পাৰিছোঁ গুৰুত্বপূৰ্ণ কথা নহয়, কিন্তু দীঘলীয়া সময় কাম কৰিব পাৰিছোঁ। এই দীঘলীয়া সময়টো লংজিভিটি, ছাৰ্ভাইভেল কৰিব পৰা যিটো পৰিস্থিতিত যোৱাত বিভিন্ন মানুহে বিভিন্ন সময়ত মোক যথেষ্ট সহায় কৰিছে। এই আচলতে মৰম, আমাৰ ৰাইজৰ মৰম, আপোনাৰ বন্ধুবৰ্গৰ মৰম। সেইকাৰণে আপুনি কেইদিনমানৰ আগতে, আজিৰ পৰা কেইদিনমানৰ আগতে আৰোহণ বঁটাৰো আপুনি বিজয়ী হৈছে বুলি ক'ব লাগিব। আৰু এতিয়া এটা কথা আপোনাৰ মুখেৰে জানিব বিচাৰিম, যিহেতু আপুনি এজন সম্পাদক হিচাপে আছে, উঠি অহা নৱপ্ৰজন্ম যোনখিনি ধৰক সংবাদ মাধ্যমৰ লগত জড়িত হৈ আছে বা হ'ব বিচাৰিছে, তেওঁলোকে বিভিন্ন ইনষ্টিটিউশ্যন বা আমাৰ গুৱাহাটী বিশ্ববিদ্যালয় বা বিভিন্ন বিশ্ববিদ্যালয়সমূহতো আপোনাৰ সাংবাদিকতা পাঠ্যক্ৰম হিচাপে অন্তৰ্ভুক্ত কৰিছে। আপুনি ভাবেনে এই ইনষ্টিটিউশ্যনবিলাকে বা এনেকুৱা পাঠ্যক্ৰমে এজন সফল সাংবাদিক হিচাপে গঢ় দিব পাৰিবনে, নে সাংবাদিকতা তেজতে থাকিব লাগে, তেজৰ পৰাই গ্ৰ' আপ হয় বুলি আপুনি ভাবে? আমাৰ অসমৰ সাংবাদিকতাত আপুনি যদি চাই যে ইনষ্টিটিউশ্যনেল শিক্ষা লোৱা জাৰ্ণেলিষ্ট, আমাৰ IIMC-ৰ পৰা সমুদ্ৰগুপ্ত কাশ্যপ ডাঙৰীয়া, আমাৰ সকলোৰে সমস্য জ্যেষ্ঠ সাংবাদিক আছে। আৰু কোনো ইনষ্টিটিউশ্যনেল আনুষ্ঠানিক শিক্ষা নোলোৱাকৈ অসমত সম্পাদক হ'ব পৰা বহুকেইজন ব্যক্তি আছে। গতিকে আমাৰ দুয়োটা প্ৰতিষ্ঠানৰ পৰাই, দেশৰ সৰ্বোচ্চ সাংবাদিকতা শিক্ষা প্ৰতিষ্ঠানসমূহৰ পৰাকে ধৰি অসমৰ বিভিন্ন প্ৰতিষ্ঠানৰ পৰা যথেষ্ট ভাল সাংবাদিক অসমলৈ আহিছে। গুৱাহাটী বিশ্ববিদ্যালয় এটা পুৰণা গণমাধ্যম শিক্ষাৰ এটা প্ৰতিষ্ঠান, গুৱাহাটী বিশ্ববিদ্যালয়ৰ মাছ কমিউনিকেশ্যন বিভাগটো, আৰু কটনতো EDC আছে। অসমত বহুকেইখন ব্যক্তিগত আছে, তাৰ ভিতৰত টাৰ্ণিং পইণ্ট এখন, মই টাৰ্ণিং পইণ্টত পঢ়াওঁ, তোমালোককো পঢ়াইছোঁ। গতিকে মই এতিয়া কেৱল টাৰ্ণিং পইণ্টতে পঢ়াই আছোঁ, মাজে মাজে কেতিয়াবা 2-3 মূৰত 2 ক্লাছ লওঁ। কিন্তু মই এইটো কথা কৈছোঁ যে ইনষ্টিটিউটসমূহ গুৰুত্বপূৰ্ণ, কাৰণ ইনষ্টিটিউটসমূহে আপোনাৰ জনা কথাবোৰ অৰ্গেনাইজ বা শ্বেপ এটা দিয়ে। মই সেই শ্বেপটো হয়তো বেলেগে কোনেও দিব নোৱাৰে। তৃতীয় কথাটো হ'ল যে আজিকালি হ'ল কাৰিকৰী প্ৰযুক্তি, আপুনি নিজাকৈ শিকি কেতিয়াও এই টেকন'লজিটো আয়ত্ত কৰিব নোৱাৰে। ইনষ্টিটিউটবোৰে সেই সুবিধা দিয়ে, ক'ৰবাত হয়তো সুবিধাটো কম, ক'ৰবাত সুবিধাটো বেছি। টাৰ্ণিং পইণ্টত এটা PCR আছে,
টার্নিং পইণ্টত এডিটিং মেচিনছ ভাল, আজি দেখত তাত বিভিন্ন ধৰণৰ সা সুবিধাসমূহ আছে। আৰু সেই সুবিধাসমূহৰ ফলত মই দেখিছোঁ যে কেমেৰাজ আছে, আপোনালোকে আজি ইণ্টাৰভিউ কৰিছে বা অন্যান্য এই ইকুইপমেণ্টছখিনি আছে, এই বস্তুখিনি যদি আপুনি এবাৰ চুই থাকে তেতিয়াহ'লে তাৰ পৰা আপুনি আয়ত্ত কৰিবলৈ সুবিধা হয়। মই নিজে যেতিয়া মইতো ক'তো শিকি অহা নাই, যে মোৰ অলপ কষ্ট হৈছিল, মই নিজে কম্পিউটাৰ শিকিবলৈ মই কম্পিউটাৰ শিকি অহা নাছিলোঁ, কিন্তু কেমেৰা ইত্যাদি কাম কৰিব পৰা নাছিলোঁ। কিন্তু পৰৱৰ্তী পৰ্যায়ত মোৰ সেই সৌভাগ্য হ'ল যে এটা পূৰ্ণ পৰ্যায়ৰ ছেটেলাইট চেনেল মই নিজৰ নেতৃত্বত আৰম্ভ কৰিলোঁ, আৰু সেই মোৰ সৌভাগ্য হ'ল। গতিকে মই কাৰিকৰীভাৱে সিমানখিনি কাম কৰিব পৰা এটা অন্ততঃ মই মেচিনবোৰ চিনি পালোঁ, কোনটো ভাৰ্চন ল'লে ভাল, কোনটো ভাৰ্চন ল'লে বেয়া, মেচিনকেইটাৰ কোনটো মেচিন ভাল, কোনটো মেচিন বেয়া, এনেধৰণৰ কথাবোৰ বা অসমৰ লগত খাপ খোৱাকৈ কোনটো সুবিধা হ'ব ইত্যাদি কথাবোৰ মোৰ কিছু হ'লেও জনাৰ এটা সৌভাগ্য হ'ল। এই কথাবোৰ আপুনি যদি বাহিৰত থাকি যায় তেনেহ'লে নহ'ব। মোৰ দিনত হয়তো মই লাহে লাহে শিকি শিকি আহি থাকিবলৈ সুবিধা পালোঁ। এতিয়া মোক কেতিয়াবা কোনোবা ল'ৰা ছোৱালীয়ে সোধে যে জব, মই দুটামান কথা কওঁ। মই প্ৰথম সোধোঁ যে অসমীয়া যিহেতু আমি এটা মাধ্যম, তেওঁ সোধোঁ যে অসমীয়া লিখিব পাৰে নোৱাৰে কম্পিউটাৰত, আৰু অসমীয়া কোনটো ছফ্টৱেৰ তেওঁলোকে মানে টাইপিং বিশেষকৈ কোনখন কীবোৰ্ড তেওঁৰ ব্যৱহাৰ কৰিব পাৰে, সেইটো মোৰ কাৰণে গুৰুত্বপূৰ্ণ কথা। তৃতীয় কথা মই সোধোঁ যে কেনেকুৱা কথাবোৰ জানে, যদি তেওঁ একেবাৰে নাজানে তেনেহ'লে এতিয়া মই তেওঁক যদি কেমেৰাটো শিকাওঁ বা অন্যান্য কথাবোৰ শিকাওঁ, স্ক্ৰিপ্টটো লিখিবলৈ শিকাওঁ, তেওঁ ৰ স্ক্ৰিপ্টটো লিখাবলৈ শিকাবলৈ আমাৰ প্ৰথম কথা হ'ল যে আমি ইমান সময় দিব নোৱাৰোঁ। দুই নম্বৰ কথা হ'ল যে সিমানখিনি সময় দিব পৰাকৈ আমাৰ অতিৰিক্ত সুবিধা নাথাকে, আৰু সেই কামটো আমি নকৰোঁ যদিও আমি ইণ্টাৰ্ণশ্বিপ কৰাওঁ। গতিকে মই ভাবোঁ যে এই ইনষ্টিটিউটসমূহ সেইকাৰণে বৰ গুৰুত্বপূৰ্ণ কথা। ইনষ্টিটিউটসমূহৰ ভিতৰত দুটা কথা গুৰুত্বপূৰ্ণ কথা, এটা হ'ল অভিজ্ঞ সাংবাদিকে য'ত শিকায়, কাৰণ অভিজ্ঞ সাংবাদিকসকল বহুতেই বহু কথা কয়, কিন্তু অভিজ্ঞ সাংবাদিকসকলে সময় বাগৰি যোৱাৰ লগে লগে এনে কিছু কথা জানে, শিকে বা আয়ত্ত কৰে, এনে কিছু অভিজ্ঞতা হয়, সেই অভিজ্ঞতাসমূহ আন এজনে হয়তো শিকিলে বহু দীঘলীয়া সময় লাগিব। সাংবাদিকসকলে যেতিয়া নিজে শিকায় তেওঁলোকে অভিজ্ঞতাসমূহ শ্বেয়াৰ কৰে, ফলত কি হয় যে কোন পৰিস্থিতিত কি কাম কৰিব লাগে সেই কথাটো তেওঁলোকৰ এটা আয়ত্তলৈ আহে, সেইটো এটা সুবিধা হয়। গতিকে ইনষ্টিটিউটসমূহ ভাল। মই ভাবোঁ যে জ্যেষ্ঠ সাংবাদিক যিসকল আছে তেওঁলোকে য'ত শিকায় আৰু য'ত কাৰিকৰীভাৱে বিভিন্ন সা সুবিধা আছে সেইবোৰ ইনষ্টিটিউট ভাল। আন ইনষ্টিটিউটবোৰ মই বেয়া বুলি কোৱা নাই, কিন্তু মোৰ কিন্তু থিয়ৰিটিকেলি মানে তাত্ত্বিকভাৱে যিবোৰ প্ৰতিষ্ঠানত বহুত বেছি শিকায় তেওঁলোকে মাছ কমিউনিকেশ্যন গণসংযোগ বিষয়ত যথেষ্ট দক্ষ হয়। কিন্তু আমি যিটো কওঁ সাংবাদিকতা, অসমত যিটো আমি যদি কওঁ যে চলিত প্ৰচলিত যিটো সাংবাদিকতাৰ ধাৰা, সেই ধাৰাটোত মানে খুব থিয়ৰিটিকেলি তাত্ত্বিকভাৱে খুব দক্ষ মানুহে খুব বেছি ভাল ফলাফল দেখুৱাব নোৱাৰিব পাৰে, বা তেওঁলোক হয়তো যুঁজত এই যিখন মানে ইয়াত ৰৈ যোৱাৰ কাৰণে যি সংগ্ৰাম কৰিব লাগে সেই সংগ্ৰামখনত বিশেষ কেতিয়াবা অলপ বাধাৰ সন্মুখীন হোৱাৰ নিচিনা লাগে। প্ৰেক্টিকেল জাৰ্নেলিজিম যিসকল শিকে মই ভাবোঁ যে তেওঁলোকৰ সুবিধা হয়। তেনেকুৱা সাংবাদিকতাৰ প্ৰতিষ্ঠানকেইখন যথেষ্ট ভাল, কেইবাখনো মই আগতেও কেইবাখনত পঢ়াইছোঁ, মাজতো কেইবাখনতো মই পঢ়াইছোঁ, দেখিছোঁ যে আজিকালি ব্যৱস্থাসমূহ হৈছে, কাৰিকৰী প্ৰযুক্তিসমূহ আনিছে আৰু আপডেটেড আৰু লেটেষ্ট ভাৰ্চন আনিছে। মানে আচলতে চেনেলবোৰ কেনেকুৱা, দূৰদৰ্শনৰ চেনেল এটাত, আমাৰ সাধাৰণ চেনেল এটাত, দূৰদৰ্শনৰ আঞ্চলিক চেনেল এটাত, আমাৰ ভাল আঞ্চলিক চেনেল এটাতকৈ চাৰিগুণ বেছি মেচিনেৰিজ আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ থাকে, বেছি থাকে। তেওঁলোকৰ আমাতকৈ 10 গুণমান বেছি টকা থাকে, কিন্তু তেওঁলোকে ইম্পেক্টটো আমাৰ সমান পেলাব নোৱাৰে। তাৰ কাৰণ হ'ল যে কেতিয়াবা অকল মাত্ৰ কাৰিকৰী তথ্য মেচিন ইত্যাদি জানিলেও নহ'ব, অন্যান্য কিছু কথাও আছে। মই ভাবোঁ যে দক্ষ আৰু অভিজ্ঞ সাংবাদিকে শিকালে সেইখিনি সুবিধা হৈ আহে। এতিয়া বহুকেইজন দক্ষ আৰু অভিজ্ঞ সাংবাদিকে প্ৰশিক্ষণ দিয়ে আৰু মই যোৱা অলপ দিনত কেইবাটাও প্ৰতিষ্ঠানৰ পৰা, তাৰ ভিতৰত ক'ব লাগিব যে অসমত এটা ভাল পৰিৱেশ গঢ় লৈছে আৰু তেওঁলোকক নিযুক্তি দিব পৰা সাংবাদিক সৃষ্টি কৰিব পাৰিছে। আপুনি যিহেতু এজন সম্পাদক হিচাপে আপুনি আজিৰ তাৰিখত আছে, গতিকে উঠি অহা নৱপ্ৰজন্মক আপুনি কি হিচাপ মানে কি ক'ব বিচাৰিব এই সংবাদ মাধ্যমত প্ৰৱেশ কৰাৰ ক্ষেত্ৰত, কেনেকুৱা ধৰণৰ আপুনি ক'ব কথা ক'ব বিচাৰিব? মই ভাবোঁ যে আজিৰ তাৰিখত মই কাম কৰা আৰু আজিৰ কাম কৰাৰ পিছত দুটা পাৰ্থক্য আছে। মই কাম কৰোঁতে মোৰ কাৰণে প্ৰথমতেই মই কিমান টকা পাম সেইটো কাৰণে মোৰ ছেট নাছিল, কিন্তু মোৰ কাৰণে এটা পেচন বা মই এটা উদ্দেশ্য লৈ কাম কৰিছিলোঁ। মিছন নিচিনা হ'ব পাৰে, অসমৰ সাংবাদিকতা মিছন নিচিনাকৈ আৰম্ভ হৈছে, অৰুণোদয় আৰম্ভ হওক বা ধৰ্মপ্ৰকাশ যন্ত্ৰ আৰম্ভ হওক বা পৰৱৰ্তী পৰ্যায়ত গণতন্ত্ৰ, মহাজাতি এইকেইখন বাতৰি কাকতে হওক, জনভূমিৰ গোষ্ঠীৰ দৈনিক বাতৰি কাকত, দৈনিক অসমৰ পৰা অসমবাণী, তাৰপিছত ৰাধাগোবিন্দ বৰুৱা, ইংৰাজী কাকত, অসমীয়া কাকত কৰালৈকে এই মানুহখিনিয়ে খুব লাভৰ কাৰণে কাম কৰা নাছিল আৰু তাত জড়িত লোকসকলেও দৰমহাৰ কাৰণে কাম কৰা নাছিল। কিন্তু আজিৰ তাৰিখত আমি টকাৰ কাৰণে কেইবাবাৰো চাকৰি সলনি কৰিছোঁ। মই নিজেও কেৱল দৰমহাৰ কথাটো নজৰত ৰাখি
মই চাকৰি খোলাইছোঁ, এইটো মই অস্বীকাৰ কৰিব নোৱাৰোঁ, কাৰণ এতিয়া আমাক টকা লাগে। এই সময়ছোৱাত মই ভাবোঁ যে সাংবাদিকসকলে প্ৰথমতে হ'ল যে তেওঁলোকে বহুদিন আমাৰ নিচিনাকৈ চালকীয়াভাৱে শিকাৰুভাৱে থাকিব নোৱাৰিব, তেওঁলোক প্ৰথমতে প্ৰফেচনেল হৈ আহিব লাগিব, তেতিয়া বেছি টকা পাব, গতিকে তেওঁলোক অলপ দক্ষ হৈ আহিব লাগিব। টেক্স হেভি, ইণ্টাৰনেট, কম্পিউটাৰ, ছফ্টৱেৰ এইবোৰ বিষয়ত খুব ভালকৈ জনা, হাৰ্ডৱেৰসমূহৰ বিষয়ে থকা খুব ভাল, অসমীয়া ভাষা, ইংৰাজী ভাষা, বাংলা ভাষা, হিন্দী ভাষাৰ জ্ঞান থকা, আৰু অৰেটৰী স্কিল, ধুনীয়াকৈ কথা ক'ব পৰা, ধুনীয়াকৈ কথাবোৰ জনা, আৰু অসমৰ, ভাৰতৰ বা সাংবাদিকতা সম্পৰ্কীয় কথাবোৰ, কাৰেণ্ট এফেয়াৰ্ছ বা অন্যান্য জেনেৰেল নলেজখিনি থকা, আৰু খুব তেওঁলোকৰ এটা ডেডিকেশ্যন এটা যদি থাকে, আৰু যদি খুব ভাল ষ্ট্ৰং ফিজিকেল ষ্ট্ৰাকচাৰ, মানে হেৰি হ'ব, মানে শক্তি, শাৰীৰিক সামৰ্থ, আজিকালি শাৰীৰিক সামৰ্থ বৰ প্ৰয়োজনীয়। নাইট শ্বিফ্ট কৰিব লাগে, দীঘলীয়া সময় কৰিব লাগে, ভ্ৰমণ কৰিব লাগে, মানসিক চাপ থাকে, গতিকে সেইটো এটা গুৰুত্বপূৰ্ণ কথা। এইখিনি যদি থাকে তেনেহ'লে পাৰিব। গতিকে মই ভাবোঁ যে নিজৰ ভাষাটো শুদ্ধভাৱে শিকিব লাগে, আৰু সাংবাদিকতা যেতিয়া পঢ়িব সেইটো বেলেগ কথা, যদি ভাবিছে যে শিকিম বুলিতো 9-10 বা 11-12 এনেকুৱা মানতেইতো ভাবিব, তেতিয়াৰ পৰাই তেওঁলোকে কিছু প্ৰস্তুতি আৰম্ভ কৰিব লাগে। তেতিয়াৰ পৰাই যদি আৰম্ভ কৰে যে মই ফিজিকেলি ফিট হ'ম, মই অলপ অৰেটৰী স্কিল, কথাবোৰ ক'ব পাৰিম, মাজে মাজে ধৰক তেওঁ জেনেৰেল নলেজখিনি অলপ ভাল কৰিব, পেপাৰসমূহ নিয়মীয়াকৈ পঢ়িব, ভাষা, ব্যাকৰণ এনেধৰণৰ কথাবোৰ চাব, অভিধান এখন লগত ৰাখি শব্দবোৰ, অৰ্থবোৰ ভালকৈ বুজিবলৈ চেষ্টা কৰিব, ইত্যাদি কথাই খুব সহায় কৰিব। গতিকে মই ভাবোঁ যে তেওঁলোকে যদি যিটো দিনৰ পৰাই ভাবিছে সেই দিনৰ পৰা যদি প্ৰিপেয়াৰ কৰে তেনেহ'লে ছাৰ্ভাইভ কৰিবলৈ ভাল হ'ব। নহ'লে দুটা কথা হৈছে, এতিয়া বাহিৰৰ পৰা যথেষ্ট ভাল সাংবাদিকতা কৰা ল'ৰা ছোৱালী আহিছে। মই দেখিছোঁ যে আমাৰ মোৰ প্ৰতিষ্ঠানসমূহতে বাহিৰৰ পৰা অহা বহু ছাত্ৰ ছাত্ৰীয়ে কাম কৰিছে, আৰু অসমত সমুদ্ৰদাকে ধৰি অসমৰ সাংবাদিকতাৰ বাটকটীয়াসকলে কেইবা দশকৰ আগৰ পৰা বাহিৰৰ ভাল শিক্ষানুষ্ঠানত পঢ়ি আহি অসমৰ সাংবাদিকতালৈ অৱদান আগবঢ়াইছে, তেওঁলোকো আছে। গতিকে সকলোৰে সৈতে এই যি প্ৰতিযোগিতাখনত তিষ্ঠি থাকিবৰ কাৰণে নিজক সক্ষম কৰি তুলিব পৰাটো আৰু সময়ত আগতীয়াকৈ সক্ষম আৰু দক্ষ কৰি তুলিব পৰাটো বৰ গুৰুত্বপূৰ্ণ কথা। মই আশা কৰিম যিসকলে সাংবাদিকতা কৰিবলৈ বিচাৰিছে তেওঁলোকে সেই কথাটো গুৰুত্ব দিব, আৰু এতিয়াৰ পৰাই এখন অভিধান, ব্যাকৰণৰ কিতাপ, ফকৰা যোজনা, খণ্ড বাক্য কোষ, দুটা তিনিটা ভাষাৰ অভিধান, এংলো আছামিজ বা অসমীয়া বাংলা, এনেধৰণে যিখিনি অভিধান পায় সেইখিনি কাৰেণ্ট এফেয়াৰ্ছ, প্ৰতিদিনে বাতৰি কাকত পঢ়া, প্ৰতিদিনে জেনেৰেল নলেজ এখন ডায়েৰীত নোট কৰা, আৰু জেনেৰেল নলেজৰ কিতাপ মই ভাবোঁ যে প্ৰতি বছৰে এখন ইয়েৰ বুক পঢ়া, আৰু সম্যক জ্ঞান, আমাৰ যি হিষ্ট্ৰী, আমাৰ যি জিঅ'গ্ৰাফি, আমাৰ যি ছ'চিয়লজি ইত্যাদি কথাৰ সম্যক জ্ঞান যদি তেওঁলোকে আগৰ পৰাই আহৰণ কৰি আহিব পাৰে, আৰু কথাবোৰ সুন্দৰভাৱে ক'ব পৰা, জুকিয়াই ক'ব পৰা, আৰু প্ৰেজেণ্টেবল কৰি ৰাখিব পৰা, আজিকালি এংকৰ বুলি, সম্পাদক বুলি, ৰিপৰ্টাৰ বুলি বেলেগ নাই। এতিয়া আগতে এটা সময়ত আছিল যে খুব দেখিবলৈ ধুনীয়া হ'লেহে টিভিত ওলাব পাৰিব, এনেকুৱা ধৰণৰ কথা আছিল, এতিয়া কথাটো নাই, খুব ধুনীয়া হ'ব বুলি কথা নাই, কিন্তু সুন্দৰকৈ থাকিব পাৰিব লাগিব, মানে গতিকে ইয়াত চেহেৰা তেহেৰা লৈ আৰু কোনো কথা নাই, ওখ চাপৰ, ক'লা বগা, এনেকুৱা ধৰণৰ কোনো ডিচক্ৰিমিনেশ্যন এতিয়া নাই, ৰাইজে মই দেখিছোঁ যে দক্ষতাৰ ভিত্তিতেই সকলোকে আদৰি লয়, গতিকে সকলো আহিব পাৰিব, কেৱল মাত্ৰ নিজকে সক্ষম কৰি ৰাখিব লাগিব আৰু প্ৰেজেণ্টেবল, যিহেতু আমাৰ কাৰণে, মোৰ কাৰণে এইটো এটা কলা, এইটো এটা মোৰ কাৰণে এটা গণসংযোগৰ এটা কলা, মই আচলতে এই এটা পৰিৱেশ্য কলা, পাৰ্ফৰ্মিং আৰ্টছ মোৰ কাৰণে, মই প্ৰিণ্টত মোৰ কাৰণে পাৰ্ফৰ্মিং আৰ্টছ নাছিল, এতিয়া মোৰ কাৰণে এটা পাৰ্ফৰ্মিং আৰ্টছ, ইয়াত মই বিভিন্ন ধৰণেৰে মোৰ কথা, বতৰা, ভাষা, উচ্চাৰণ, ব্যৱহাৰ, প্ৰেজেণ্টেশ্যন, কেনেকৈ প্ৰেজেণ্টেশ্যন কৰোঁ, মডিউলেশ্যন ইত্যাদি কথাবোৰেৰে মই মানুহক এটা বিষয়ে খবৰ দিওঁ বা সেইটোৰ ওপৰত বিশ্বাস বা আস্থা জগাবলৈ চেষ্টা কৰোঁ। গতিকে মই যিহেতু পাৰ্ফৰ্ম কৰোঁ এতিয়া, কেৱল মাত্ৰ সাংবাদিকেই নহয়, মোৰ যিহেতু কেমেৰাৰ লগে লগে মোৰ চেহেৰা, মই কেনেকৈ আছোঁ, কি কাপোৰ পিন্ধিছোঁ, চুলি কেনেকৈ আছে, মোৰ এপিৰিয়েঞ্চ কেনেকুৱা হৈছে, উচ্চাৰণ কেনেকুৱা হৈছে, মই ফাম্বুল কৰিছোঁ নেকি, উজুতি খাইছোঁ নেকি, এইবোৰ কথা গুৰুত্বপূৰ্ণ কথা। মই ভাবোঁ যে এইবোৰ কথাটো ইনষ্টিটিউটত নিশিকায়, এইখিনি কথা ঘৰতে শিকি আহিব পাৰে। মই ভাবোঁ যে পিছত যিখিনি শিকিব সেইখিনি দৰকাৰী, কিন্তু আগতে যিখিনি শিকি আহিব লাগে সেইখিনি অতি দৰকাৰী, আৰু সেইখিনি ফাউণ্ডেশ্যন নতুন যিসকল সাংবাদিকতাৰ ছাত্ৰ ছাত্ৰী হ'ম বুলি ভাবিছে বা হৈছে, তেওঁলোকে সেই কামখিনি আৰম্ভ কৰিব পাৰিলে খুব সুবিধা হয়। এতিয়া মই ব্যক্তিগতভাৱে, মই যদিও মই মানে মেকআপ চেকআপ কৰি নাথাকোঁ, মই খুব এনেকুৱা ধৰণৰ মুখত একো নাখানো নকৰোঁ, কিন্তু মই প্ৰফেচনেলি নিউজ মেকআপ মই নিজৰ কৰি ল'ব পাৰোঁ, আৰু মই নিজৰ প্ৰফেচনেলি বেলেগৰ মেকআপ কৰি দিব পাৰোঁ, মোৰ কাৰণে ইমান দৰকাৰ নহয়। কিন্তু পিছত যিহেতু মোৰ দৰকাৰ হ'ল যে মই ওলাওঁতে ওলাব লাগে ভালকৈ, মানুহে চাব, গতিকে মই প্ৰফেচনেলি মেকআপ কৰি ল'বলৈও শিকি ল'লোঁ।
তেনেকৈ যোৱা কিছুদিনত মই লাইটৰ কিছু কথা বা অন্যান্য কিছু কথা শিকি ল'বলগীয়া হৈছে। এই কথাবোৰ মই শিকিছোঁ দেৰিকৈ, মই হয়তো তেতিয়া এফৰ্ড কৰিব পাৰিছোঁ, কিন্তু আজি আপোনালোকৰ বয়সৰ বা তাতকৈ সৰু যিসকল আছে তেওঁলোক আহিব, তেওঁলোকে আহিয়ে খুব বিভিন্ন ইনষ্টিটিউটৰ পৰা বিভিন্ন অভিজ্ঞতাৰে পুষ্ট বিভিন্ন মেধাৱী ছাত্ৰ ছাত্ৰীৰ সৈতে যুঁজ কৰিব লাগিব, প্ৰতিদ্বন্দ্বিতা কৰিব লাগিব। তেওঁলোকে পিছত শিকিবলৈ নথৈ আগতে যদি এইখিনি প্ৰাথমিক কথা ফাউণ্ডেশ্যন ভিত্তি তেওঁলোকে গঢ় দি আহে তেনেহ'লে তেওঁলোকৰ সুবিধা হ'ব। এতিয়া মোৰ শেষৰটি প্ৰশ্ন আপোনালে, জীৱনৰ আটাইতকৈ সুন্দৰ মুহূৰ্ত কোনটো আপোনাৰ জীৱনৰ? মই জীৱনত ভাল হৈছে বহু সময়ত, যেতিয়া মই মহকুলি আৰ্মি কেম্পত বন্দী হৈ আছিলোঁ আৰু বহু মহিলা আহিছিল, তেতিয়াও এটা প্ৰাপ্তি থাকে যে আজিৰ তাৰিখত মই ইয়াত সাংবাদিকতা কৰিছোঁ, মানুহ আছে। তেনেকৈ বিভিন্ন সময়ত মানুহে মোক বিভিন্ন সমৰ্থন দিছে। এটা সময়ত আমি দেখিছোঁ যে ধৰক অসমত ৰাইজে জনতাই বা বিভিন্ন মানুহে আমাক সহায় সমৰ্থন কৰিছে। মোৰ বিপদৰ সময়ত এবাৰ মই এটা গুলীয়াগুলিৰ ঘটনাৰ মাজত সোমাই পৰিবলগীয়া হ'ল, গতিকে মোক এঘৰ মানুহে ৰক্ষা কৰিছে। তেওঁলোকে এনকাউণ্টাৰ এটাৰ মাজত মই পৰি গ'লোঁ ৰিপৰ্টিং কৰিবলৈ গৈ। তেনেধৰণেৰে মোক বিভিন্ন সময়ত ৰাইজে সমৰ্থন দিছে। খুব ভয়ানক পৰিস্থিতিত ৰিপৰ্টিং কৰিবলৈ গৈ ৰাতি কোনো নথকাৰ সময়ছোৱাতো মই দেখিছোঁ মোক বাট আগবঢ়াই দিছে, বিভিন্ন ঠাইৰ পৰা মোক নদী পাৰ কৰি দিছে, এনেকুৱা ধৰণৰ ঘটনা কৰিছে। যিবোৰ মানুহ মোক যে এই মৰমটো কৰিছে, মোৰ তেখেতসকলৰ প্ৰতি যথেষ্ট কৃতজ্ঞতা আছে। আৰু মই ভাবোঁ যে মোৰ কাৰণে লিখি কৰিব পাৰিব পাৰা নোৱাৰা বেলেগ কথা, কিন্তু মই যে লিখি থকাৰ কাৰণে বা মই যদি সাংবাদিকতা কৰি থকাৰ কাৰণে মানুহখিনিয়ে মোৰ প্ৰতি আস্থা বা বিশ্বাস ৰাখিছে আৰু বিভিন্ন সময়ত তেওঁলোকে মোক সহায় সহযোগ বা মৰম কৰিছে, সেইটোৱে মোৰ কাৰণে সেই এতিয়া এই পৰ্যন্ত জীৱনত সৰ্বোচ্চ প্ৰাপ্তি। আচলতে আপোনাৰ গোটেই জীৱন যাত্ৰাটোক ৰাইজৰ অৱদান যথেষ্টখিনি আছে আপোনাৰ জীৱন যাত্ৰাত। আৰু মোৰ সাংঘাতিক মানে সেইটোত আত্মবিশ্বাস আছিল। উজনি অসমলৈ মই এবাৰ এখন গাঁৱলৈ গ'লোঁ, বহু সাংবাদিক গ'ল ৰীতেশ শইকীয়া চৰকাৰ শেষৰ সময়ছোৱাত নিৰ্বাচনৰ আগে আগে। বৰ বিপদজনক পৰিস্থিতি হ'ল, সকলোৰে ছিকিউৰিটি এণ্ড ছেফটি দুয়োটা কথাক লৈ বৰ ডাঙৰ প্ৰশ্ন হৈ গ'ল। মই ক'লোঁ যে মই ৰাইজৰ সাংবাদিক, মই গাঁওখনতে থাকিম। আৰু মই ক'লোঁ যে আপোনালোকৰ খেৰ মেজিত হ'লেও কওক মই গাঁৱত থাকিম। মই যিহেতু গাঁৱত থাকিম বুলি ক'লোঁ, মোৰ ৰাইজে ভাল পালে, মোক থকাৰ ব্যৱস্থা কৰিলে আৰু সুধিলে যদি আৰু কোনোবা থাকে যদি থাকিব পাৰে। কিন্তু মই যিহেতু ৰাইজৰ মাজত থাকিব পাৰিলোঁ, মোক গাঁওখনত যিমান মৰম কৰি ৰাখিলে গোটেই ৰাতিটো, মোক কোনো আৰু অসুবিধা দিব নোৱাৰিলে। গতিকে তেনেকুৱা ধৰণৰ এটা ঘটনা হয়। গতিকে আৰু মোৰ কাৰণে মই কৈছোঁৱেই যে মই টকাৰ কাৰণে সাংবাদিকতা কৰিবলৈ অহা নাছিলোঁ, পিছলৈ যিহেতু এইটো মোৰ বৃত্তি হ'ল গতিকে মোৰ দৰকাৰ হৈছে। অন্ততঃ মই দীঘলীয়া সময়ছোৱা সেইকাৰণে সাংবাদিকতা কৰিছিলোঁ। আৰু সাংবাদিকতা মই কৰাৰ, মই লিখাৰ সদায় এটা কাৰণ আছে। মই সদায় আই এম ডুইং ফৰ এ কজ। সৰু কিছুমান কথা, আজিৰ তাৰিখতো যেতিয়া দুৰ্গা পূজা আহে, যেতিয়া দুৰ্গা পূজা অহাৰ আগে আগে বাতৰিসমূহ হয়, তেতিয়া আজিৰ তাৰিখতো মোৰ কেইবাজনো বন্ধু সাংবাদিক বা মোৰ দাদা যিসকল আছে তেওঁলোকে ফোন কৰে যে পুৰণি গুদামৰ লেৰেলা খনিকৰৰ পূজাৰ নিউজটো আহাই নাই বা আহিল, বেলেগ বেলেগ কাকতত বা টিভি চেনেলত তেওঁলোকে কাম কৰে। তেওঁলোকে এটা কথা জানে যে সেই সময়ছোৱাত কাঠৰ মূৰ্তিৰ দুৰ্গা গোসানীৰ বাতৰিটো মই ঘনাই কৰি আছিলোঁ অসমৰ ভিতৰতে, যে সেইটো এটা এক বিশেষ শিল্প আকৰ্ষণ আছে সেইটো কৰিবৰ কাৰণে। তেনেকৈ মই ছাপানালা জলপ্ৰপাত, চামগুৰিৰ বিভিন্ন প্ৰকল্প, চামগুৰি ৰেল লাইনটো বন্ধ হৈ আছিল, পিছত মই দেখিলোঁ যে কুঠৰীৰ কুষ্ঠ কল্যাণ আশ্ৰম, বা পৰৱৰ্তী পৰ্যায়ত মই গুৱাহাটীলৈ আহিব পাহাৰ পিছৰে পৰা কিছুমান বিষয়ত মই লাগি থাকোঁ। লাগি থাকোঁ সেই কাৰণটোৰ পৰা, তাৰ পৰা মোৰ ব্যক্তিগত একো লাভালাভৰ কথা নহয়, কিন্তু মই ভাবোঁ যে এই কামকেইটা কৰিব লাগে, বা মই এইটো ভাবোঁ যে উচিত বুলি ভাবোঁ। সেই কামটো কৰি আছিলোঁ মই ইমান দিনে আৰু কৰি থাকি মই ভাল পাইছিলোঁ। এতিয়াও মই পাৰিলে কৰোঁ, কিন্তু যিমানখিনি পাৰোঁ মই এতিয়াও সেই মনোভাৱেৰেই কাম কৰোঁ। কিন্তু এতিয়া আপোনাৰ এটা কথা হৈছে যে বহু সাংবাদিক আছে। আগতে যিমান আমি তেনে কম সংখ্যাৰ আছিলোঁ, এটা সময়ত গুৱাহাটীত 300-400 সাংবাদিক আছিল, এতিয়া কেইবা হাজাৰো ৱৰ্কিং জাৰ্ণেলিষ্ট আছে। অসমত আউটষ্টেচন সাংবাদিক বহুত আছে, হাজাৰ আছে, আৰু কাৰিকৰী প্ৰযুক্তিৰ পৰিৱৰ্তন হৈছে। মই চামগুৰিত টেলিফোন এক্সচেঞ্জটো হ'বৰ কাৰণে মানুহ গোটাই ধৰ্ণা দি আছিলোঁ, কাৰণ মোক তেতিয়া সময়ত প্ৰভাৱশালী ৰাজনৈতিক নেতাজনে কৈছিল যে এই এক্সচেঞ্জটো আহিবৰ কাৰণে পাব্লিক প্ৰটেষ্ট এটা শ্ব' কৰিব লাগিব। মোৰ উপায় নাছিল, কাৰণ চামগুৰিত এক্সচেঞ্জ নাছিল, মোৰ টেলিফোন নাছিলে। পুৰণি গুদামৰ পৰা 15 কিলোমিটাৰ অভাৰহেড লাইন তাঁৰ টানি চামগুৰিলৈ ফোনৰ সংযোগ 2-3 আছিল। তেওঁলোকে মোক যথেষ্ট সহায় কৰিছে, তেওঁলোকৰ ফোনবোৰ মই ব্যৱহাৰ কৰিছিলোঁ। কিন্তু ৰাতি ট্ৰাকে খুন্দিয়ালে বা অন্যান্য কাৰণত তাঁৰ ছিগিলে বহুত দিনলৈকে টেলিফোন কানেকশ্যন নাছিল। এনেকুৱা ধৰণৰ কিছুমান কাম আছিল যে এইটো কৰিব লাগিব। তেনেকুৱা কেতিয়াবা মই কৰিছোঁ, এতিয়াও মই ভাবোঁ যে সেই কামটো মই নিষ্ঠাৰে কৰিবলৈ চেষ্টা কৰি আছোঁ। কিমান কৰিব পাৰিছোঁ বা ফলাফল কিমান আহিছে গুৰুত্বপূৰ্ণ কথা নহয়, কিন্তু মোৰ নিষ্ঠা
একেদৰে আছে আৰু সেইকাৰণে মই ভাবোঁ যে ৰাইজে মোক মৰম কৰে। ভয়ংকৰ বিপদৰ দিনতো, খুব দুৰ্যোগপূৰ্ণ দিনত, বোমা বিস্ফোৰণ, হত্যালীলা, তাৰ মাজতো মই বিভিন্ন ঠাইত ঘূৰি পেলাই দেখিছোঁ। আজিলৈকে মই বিশেষ সুবিধা নোহোৱাকৈ সাংবাদিকতা কৰিব পাৰিছোঁ। তাৰ কাৰণটোৱে সেইটো হয়তো মোক মানুহে যে মৰম দিছে আৰু মোৰ ওপৰত এটা বিশ্বাস ৰাখিছে। আজি অনুষ্ঠানৰ পৰা আপোনাক বিদায় দিব লাগিব। প্ৰিয় দৰ্শকসকল, এয়াই আছিল জ্যেষ্ঠ সাংবাদিক তথা টাইম এইটৰ সম্পাদক পৰাগ মণিআদিত্য। তেওঁৰ বিষয়ে জানিলোঁ আমি কিছু কথা, আৰু জানিলোঁ সংবাদ মাধ্যমৰ কিছু কথা। আজিলৈ ইমানেই, ধন্যবাদ।